Welcome to the Prime Time 18 studio at Magitashri. I'm Mapapuri. Kaila Dudinia, Husire, Homole Ahibo, Prathan Monti, Narendra Modi, Yohomo Prathan Monti, Hubaram Honi Koribo, Egharo Hazar Kuti Tokar Prokolpo, Modias Tapon Koribo, Kamakhya Corridor Logote, GMCH or Notun Prokolpor, Athar Hila. Dudinia Kaja Husire, Homola Hibor, Prathan Monti, Narendra Modi. Prathan Monti Narendra Modi Agomonok Loi Itia Hahoke Dol Jotesta Biosto Hupra Porlokita Hose Kailo Hobo Kamakhya Corridor Adhar Kila Stapon Are Kamakhya Corridor Adhar Kila Stapon Corridor Prathan Monti Narendra Modi Sari Hot Hanaboy Kuti Tokar Biohapeke Kamakhya Corridor Adhar Kila Stapon Corriboloi Ahise Prathan Monti Narendra Modi PM Divine Asoni or Dinot Hobo, Kamakhya Asoni. Azi, Hong Bar will not eat Dr. Hodori Corse, Mukamantri Dr. Himonto Saharma. PM Divine, Jito Pradhan Monti Dangoria, Uttar Purbor Karne Aramho Corisile, He PM Divine Asoni Rodhino, Ami Ma Kamakhya Dibolo Poriujana, Jack Somukoi Kamakhya Corridor Bulicom. সেই কামাখ্যা কৰিডৰৰ তেখেতে আধাৰশিলা স্থাপন কৰিব আৰু এই প্ৰকল্পৰ ব্যয় 498 কোটি টকা ধাৰ্য কৰা হৈছে আৰু এই সমুদায় ধন পিএম ডিভাইন আঁচনিৰ জৰিয়তে কেন্দ্ৰীয় চৰকাৰৰ পৰা ৰাজ্য চৰকাৰে লাভ কৰিব মাটি অধিগ্ৰহণ আদি কৰাৰ নামত কিছু অতিৰিক্ত ধন খৰচ হোৱাৰ সম্ভাৱনা আছে যি ৰাজ্য চৰকাৰে বহন কৰিব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অসম ভ্ৰমণে অসমৰ চিকিৎসা খণ্ডত এক নতুন দিগন্তৰ সূচনা কৰিব এই দাবী অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। প্ৰধানমন্ত্ৰী গৰাকীয়ে অসমত উপস্থিত হৈ বহু কেইটা চিকিৎসা খণ্ডৰ আধাৰশিলা মুকলি কৰিব। গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ এক নতুন প্ৰকল্পৰ মুকলি হ'ব। प्रधानमंत्री गराकीर द्वारा और ए प्रकल्पटुर जुगेदी एके समयते 3500 जन रोगीक चिकित्सा प्रदान करिब পৰা যাব 3220 कोटी टका ব্যয়ৰে এই নতুন প্ৰকল্প স্থাপন হ'ব আৰু পূব ভাৰতৰ গুৱাহাটী মেডিকেল কলেজ হস্পিটাল হৈ পৰিব সৰ্ববৃহৎ চিকিৎসা প্ৰদান কৰা কেন্দ্ৰ সমান্তৰালভাৱে প্ৰধানমন্ত্ৰীয়ে মুকলি কৰিব এটা ইউনিটি মল আৰু আধাৰশিলা স্থাপন কৰিব কৰিমগঞ্জ চিকিৎসা মহাবিদ্যালয় এই দুদিনীয়া ভ্ৰমণ কালত প্ৰধানমন্ত্ৰী গৰাকীয়ে অসমৰ কাৰণে 11000 কোটি টকাৰ বিভিন্ন খণ্ডত প্ৰকল্প মুকলি কৰিব। বিশ্লেষকে ক'ব বিচাৰে এই নতুন প্ৰকল্পবোৰ কাৰ্যকৰী হোৱাৰ পিছত অসমৰ ৰোগী বাহিৰৰ ৰাজ্যলৈ চিকিৎসাৰ কাৰণে যোৱাৰ যি এক ব্যৱস্থা সেই ব্যৱস্থাৰ অন্ত পৰিব অসমৰ ৰোগীসকলক উন্নত মানদণ্ডৰ চিকিৎসা চৰকাৰীভাৱে অসমতে প্ৰদান কৰাৰ এক পৰিবেশ গঢ়ি উঠিব গুৱাহাটী মেডিকেল কলেজৰ বৰ্তমান বিল্ডিংটোৰ পৰিৱৰ্তে আমি নিউ এজ এটা নতুন হস্পিটাল বনাব খুজিছো তাত 3500 পেশেন্টে ট্ৰিটমেন্ট লব পাৰিব এট এ টাইম এণ্ড দা প্ৰজেক্ট কষ্ট উইল বি 3250 crore দিস উইল বিকাম দা এগেইন The Guwahati Medical College will become the biggest medical center in the Eastern India. More deliberately, I am using Eastern India, not Northeast India. এটা অভিলাখী তথা বৃহৎ প্রকল্প হৈছে ক্ৰীড়া প্ৰকল্প আৰু এই ক্ৰীড়া প্ৰকল্পৰ অধীনত নেহৰু ষ্টেডিয়ামক ন ৰূপত সজাই পৰাই তোলা হ'ব আজি গুৱাহাটীত এক সংবাদ মেল সম্বোধন কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কলে সেই অভিলাখী তথা বৃহৎ ক্ৰীড়া প্ৰকল্পৰ কথা নেহৰু ষ্টেডিয়ামক লৈ বৃহৎ পৰিকল্পনা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ফিফাৰ মানৰ ষ্টেডিয়ামলৈ উন্নীত কৰা হ'ব নেহৰু ষ্টেডিয়াম 834 কোটি টকাৰে উন্নীত হ'ব নেহৰু ষ্টেডিয়াম এখন মূল আৰু এখন ট্ৰায়েল ফুটবল ফিল্ড থাকিব নেহৰু ষ্টেডিয়ামত পূব ভাৰতৰ সৰ্ববৃহৎ ক্ৰীড়া প্ৰকল্প হ'ব নেহৰু ষ্টেডিয়াম অসমৰ সকলো ক্ৰীড়া সন্থাৰ কাৰ্যালয় থাকিব ষ্টেডিয়ামত নেহৰু ষ্টেডিয়ামখনক আমি এটা ফিফা অলিম্পিক ষ্টেণ্ডাৰ্ডলৈকে ফুটবল গ্ৰাউণ্ডলৈকে নিৰ্মাণ কৰিব খুজিছো যত এখন মেইন ফুটবল গ্রাউন্ড থাকিব আর এখন ট্রায়াল ফুটবল ফিল্ড থাকিব ইয়াত 831 crore খরচ হবো this will be the biggest sports complex in entire eastern India ইমান ডাঙৰ স্পৰ্টছ কমপ্লেক্স কেতিয়াও হোৱা নাই আৰু তাতে অসমৰ গুটেইবোৰ স্পৰ্টছ এছ'চিয়েচনৰ কাৰ্যালয় থাকিব this is one of the biggest sports complex যেটো মই deliberately I am using the word eastern India not only northeast it will be the best among Bengal Orissa Bihar Jharkhand সকলোৰে ভিতৰ this will be the best sports complex Nehru Stadium or Logote, Sondrapura to Krida Prokolpor Kotha, Hongbad Melot Ulek Kurile, Mukhyamantri Dr. Horma, Sondrapura Thobo, Rastrio Kridar, Bohumukhi Prokolpo Sondrapura Ami National Games Potar Karne, Tatata Maltis Facility at a Sports Complex Hobo, Taru Pradhan Mantri Dangoria Adhar Khila Koribo. এই অসম ভ্ৰমণৰ সময়তে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৰিব এই অভিলাষী তথা বৃহৎ প্ৰকল্পসমূহৰ আধাৰশিলা অসমত অসমমালা 2 আঁচনিৰ আৰম্ভ কৰা হ'ব অসমমালা 2 ৰ শুভাৰম্ভনি কৰিব প্ৰধানমন্ত্ৰী গৰাকীয়ে অসমমালা 2 আঁচনিৰ অধীনত হ'ব 43টা নতুন পথ 3400 কোটি টকাৰে হ'ব অসমমালা 2 কাম ধাৰাপুৰ গৰল হৈ নিৰ্মাণ হ'ব 6 লেনযুক্ত পথ বৰমাৰ পৰা তামুলপুৰলৈ হ'ব নতুন পথ বৰমাৰ পৰা নিকাছিলৈ নতুন পথ নিৰ্মাণ কৰা হ'ব হৰঠেবাৰীৰ পৰা বৰপেটাৰ নগাঁওলৈ নতুন পথ নিৰ্মাণ কৰা হ'ব ইৰংমাৰা বাগিচাৰ পৰা বুকাখাট বাগিচা পথ নিৰ্মাণ কৰা হ'ব मंगलर পৰা ৰঙিয়ালৈ এটা নতুন পথ নিৰ্মাণ কৰা হ'ব জুৰহাটৰ নআলিৰ পথ 2 লাইন যুক্ত হ'ব গুলাঘাটৰ পৰা মেৰাপানীলৈ হ'ব 30 কিলোমিটাৰ পথ নলবাৰীৰ পৰা কলিতাকুছিলৈ 2 লাইন যুক্ত পথ হ'ব হাতদলাৰ পৰা নয়নপুৰলৈ নতুন পথ নিৰ্মাণ হ'ব কাজিৰঙাৰ পুথৰিৰ পৰা ডিফুলৈ হ'ব নতুন পথ এবাৰ আমি অসমমালাৰ দ্বিতীয় সংস্কৰণ এটা আনিছো জিটুৰ জৰিয়তে 43টা নতুন ৰাস্তা সাউথ ইষ্ট ইকোনমিক কৰিডৰ জিটু আমি কল্পনা যে অসমৰ গুটেইবোৰ ৰাস্তা এটা ইকোনমিক কৰিডৰলৈকে ৰূপান্তৰ হ'ব অসমমালা প্ৰথম হিতানৰ সফলতাৰ পিছত এবাৰ দ্বিতীয় সংস্কৰণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই শুভ উদ্বোধন কৰিব 43টা আমি নতুন ৰাস্তা লৈছো সমগ্ৰ অসমতে 3444 কোটি টকা ব্যয় কৰি ৰাজ্য চৰকাৰৰ এটা প্ৰয়াস সেই প্ৰয়াসটোক প্ৰধানমন্ত্ৰী ডাঙৰীয়াই শিলান্যাস কৰিব ইয়াৰ উপৰিও আৰু কেবাটাও প্ৰকল্পৰ আঁচনিৰ শুভাৰম্ভনি কৰিব প্ৰধানমন্ত্ৰী গৰাকীয়ে এই কথা আজি সংবাদ মেলত ঘোষণা কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসমত নকল ৰাহুল গান্ধীয়ে কৰিলে ন্যায় যাত্ৰা ৰাহুলে বডি ডাবল ব্যৱহাৰ কৰা বুলি আক্ৰমণাত্মক মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অসম ভ্ৰমণৰ পিছতে ৰাহুল গান্ধীৰ মুখা খুলিব বুলি হুংকাৰ দিছে মুখ্যমন্ত্ৰী গৰাকীয়ে আৰু মাথো দুটা দিন আৰু দুটা দিনৰ পিছত পোহৰলৈ আহিব ন্যায় যাত্ৰাৰ সময়ত বাছৰ ওপৰত থকা ৰাহুল গান্ধী আসল আছিল নে নকল বিস্ফোৰণ ঘটাইছে মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰীৰ হাতত আছে সকলো তথ্য we have identified the body double which was used by Rahul Gandhi during the padayatra প্ৰধানমন্ত্ৰীৰ ভ্ৰমণৰ পিছতে সকলো পোহৰলৈ আহিব ৰাহুল গান্ধীৰ ডাবল বডিৰ নাম পৰিচয় হাতত ৰাখিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অপেক্ষা কৰিব লাগিব মাথোন দুদিন কিয়নো prime minister goes back from Assam I am going to give you a press conference on that. Prakritete hosakoi Rahul Gandhi thai nokol Rahul Gandhi he Raizok Hombudhan Kori Asil Neki. We have now confirmed that most of the road, Rahul was not searing the crowd. Kosakoi, Prokito, Tota Asol, Rahul Gandhi, Basor, Bhitorte Asil Neki. His body double was searing the crowd. And after the controversy, body double has quietly left from Guwahati. Kosakoi, Rahul Gandhi, Gupone Ohom Erisil Neki. Bibina Prosno, Tapon Huse. A Ketro to Congress or Torah for Prakua Huse. Jakir Hussein Sikdari, I say, J. Eaketo Hom Hobenohon. Here, Asol Rahul Gandhi Asil. মুখ্যমন্ত্রী আবুল তাবুল বকিছে ইতিমধ্যে রাহুল গান্ধীৰ বিৰুদ্ধে দুটাকৈ গোচৰ ৰুজু কৰা হৈছে যে ডাবল ৰাহুল গান্ধী বা ৰাহুল গান্ধীৰ বডি ডাবলৰ ক্ষেত্ৰত যেতিয়া মুখ্যমন্ত্ৰী গৰাকীয়ে কৈছে বা ন্যায় যাত্ৰা পিছৰে পৰা এই বিষয়টো চৰ্চিত বিষয় হৈ আছে আৰু মুখ্যমন্ত্ৰীয়ে বাৰম্বাৰ এই কথাটো উল্লেখ কৰিছে যে হেয়া বডি ডাবল আছিল ৰাহুল গান্ধী কাৰণ ৰাহুল গান্ধী ৰদত উলাবই নোৱাৰে ৰাহুল গান্ধী ব্ৰেকফাষ্ট জেনেকৈ কৰে লাঞ্চ জেনেকৈ কৰে ডিনাৰ কেনেকৈ কৰে সকলোখিনি মুখ্যমন্ত্ৰী গৰাকীয়ে কৈছিল আৰু তেওঁ কৈছিল যে ৰাহুল গান্ধী বাছৰ ওপৰত আহিবই নোৱাৰে হেয়া বডি ডাবল কৰা হৈছে কিন্তু এই বডি ডাবল কৰাৰ কথাটো মুখ্যমন্ত্ৰী গৰাকে কলে কিয় হেয়াহে আটাইতকৈ তাৎপৰ্যপূৰ্ণ কথা ৰাহুল গান্ধী ডাঙৰিয়া কিন্তু এয়া প্ৰকৃততে ৰাহুল গান্ধী নহয় তেখেতৰ হৈছে বহুখিনি সাদৃশ্য আছে ইতিমধ্যে আমাৰ সাংবাদিক গৌতম বৰাৰ এক আচুতীয়া সাক্ষাৎকাৰ আছিল যিগৰাকী ব্যক্তি হে ব্যক্তিগৰাকী দেখিবলৈ হাইলাক ৰাহুল গান্ধীৰ দৰে আছিল তেওঁৰ নাম আছিল ৰাকেশ কুশৱাহা बिल्कुल ही राहुल गांधी जैसे देखते हो बहुत ही प्राउड फील होता है और मैं तो शुरू से राहुल जी को पसंद करता था अपने नेता के रूप में और हमेशा से कांग्रेस के लिए मैंने छात्र राजनीति के समय से काम किया तो हमेशा से राहुल जी को पसंद करता था और जब से ये भारत जोड़ो यात्रा जो पहली यात्रा निकली थी उसमें उसके राहुल जी से मुलाकात के बाद ये लुक आया उभर के तो मुझे तो बहुत ही प्राउड फील होता है और बहुत ही खुशी होती है कि चलिए मुझे देश में लोग राहुल जी के नाम से बुलाते हैं इससे बड़ी और क्या बात हो सकती है मेरे लिए और आप मध्य प्रदेश भोपाल से बिलोंग करते हो जी भोपाल मध्य प्रदेश से हूँ मैं और आपका शुभ नाम राकेश कुशवाहा मध्य प्रदेश और भोपाल और निवासी राहुल गांधी प्रत्येक यात्रा राहुल गांधी सहित एगोराकी राकेश कुशवाहारे हेगोराकी बॉडी डबल नेकी अपेक्षा मात्र दुटा दिनर पिছত সকলোখিনি কথা মুখ্যমন্ত্রী গৰাকীয়ে তথ্য প্ৰমাণ সহ জনাব বুলি সংবাদ মাধ্যমক জানিব দিছে Prime Minister goes back from Assam I am going to give you a press conference on that Network 18 or editor in chief Rahul Joshi Hua Asutia Hakat Karot Ki Kolek and Bitta Mantri Nirmala Sitharaman আৰু প্ৰতিশ্ৰুতি দিয়া ধৰণে কাম কৰিছে বিজেপি সৰকাৰ এনে ধৰণে উল্লেখ কৰিলে নেটৱৰ্ক 18 ৰ এডিটৰ ইন চিফ ৰাহুল জোশীৰে হোৱা আচুতীয়া সাক্ষাৎকাৰত কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে লগতে 7% জিডিপি স্পৰ্শ কৰাটো অসম্ভৱ নহয় বুলি মন্তব্য কৰিলে কেন্দ্ৰীয় বিত্তমন্ত্ৰী গৰাকীয়ে normally always say three levels where it has to be carried out with the same vigor the central government the state government and then the local bodies now working with the state governments has already started happening the last few years you see very many areas where we are working together the local body level the municipal urban local bodies the panchayats we need to have greater interchange of ideas and working together with them also that will also continue now 2014 পূৰ্বে দেশৰ অৰ্থনৈতিক পৰিস্থিতি অধিক জটিল আছিল প্ৰধানমন্ত্ৰী মোদীৰ হাখনত নিয়ন্ত্ৰণলৈ আহিছে পৰিস্থিতি ক্ৰমাৎ উন্নত হৈছে দেশৰ অৰ্থনীতি আৰু এই মন্তব্য কৰিছে কেন্দ্ৰীয় বিত্তমন্ত্ৰী গৰাকীয়ে We lost 10 glorious years and to restore it to that position back and then to pull it up to now get closer to the world's third largest economy is a Herculean task which I'm grateful this country had a Prime Minister like Modi ji, who single-mindedly said, I will restore this economy back. It's my service to the nation. Yes. Otherwise, it wouldn't have happened. So why the white paper now? Yes. We've had 10 years. And prior to that, there was a 10 years where you saw all this happening. Policy paralysis, corruption, nation losing its endowments, and so on. 10 years under Prime Minister Modi. What kind of course corrections had to happen? Yes. What kind of restoring confidence had to happen? What kind of pulling back from rut that had to happen? and equally making sure you're purchasing the equipments, you're removing BSNL from distress, you're making sure BSNL employees are given their due, you're making sure the country gets 5G, not just 4G. Look at the coverage India has in 5G today. I agree. All this, and to make sure that the investor confidence is not just intact, but is growing, that within a matter of 8 years, I would say, we've reached $596 billion as our foreign exchange reserve. Just compare that with the last 10 years. Guwahati Pradhanmantri Narendra Modi Usma Adorni Jonabule Hazu Huse Rajik BJP Netrito. Khanaparat Onustito Hoba Pradhanmantri Modi Bikhal Jonohoba. Jot 5000 Lakhpoti Baidoi Adoribo Pradhanmantri Goraki. অসমলৈ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী শনিবাৰে সন্ধিয়া 7:30 মিনিটত বিমানবন্দৰত উপস্থিত হ'ব প্ৰধানমন্ত্ৰী গৰাকী বাৰেবৰণীয়া কৃষ্টি সংস্কৃতিৰে আদৰিব প্ৰধানমন্ত্ৰী গৰাকী দুদিনীয়া ভ্ৰমণ সূচীৰে শনিবাৰে অসমত উপস্থিত হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী प्रधानमंत्री मोदीर आगमनक लई स्वाभाविकते उत्फुल्लित बीजेपी नेता कर्मी सह मित्रजोट प्रधानमंत्रीक आदरिबलै विमान बन्दरर পৰা কইনা ধৰালৈ যাত্ৰা পথত দুয়ো কাষে থাকিব দলীয় কাৰ্যকৰ্তা তথা শুভাকাংক্ষী লগতে বৰঝাৰ বিমান বন্দৰত থাকিব বাৰেবৰণীয়া কৃষ্টি সংস্কৃতিৰ সমাহাৰ কালি তেখেতক এয়াৰপৰ্টৰ কাষতে সাংস্কৃতিক দলে অভিবাদন জনাব এটো বেলেগ কথা কিন্তু তেওঁ এয়াৰপৰ্টৰ কইনা ধৰৰ পৰা তেওঁ পুনে পুনে আহি খানা পৰা থমাব তাৰ মাজত আৰু ৰৎসু নাথাকে বৰঝাৰ বিমান বন্দৰৰ পৰা গুৱাহাটীৰ মাজেৰে আহিব প্ৰধানমন্ত্ৰী গৰাকী এই সময়ত গুৱাহাটীত প্ৰান্তে প্ৰান্তে সমবেত হ'ব সহস্ৰাধিক জনতা শনিবাৰে নিশা মোদীৰ চৰকাৰী কাৰ্যসূচী নাই যদিও দলীয় কোৰ কমিটিৰ বৈঠকত মিলিত হ'ব প্ৰধানমন্ত্ৰী গৰাকী এই বৈঠকৰ পিছত কইনা ধৰাতে নিশাটো কটাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তাৰ পিছত দেওবাৰে খানাপাৰাৰ জনসভাত অংশ ল'ব প্ৰধানমন্ত্ৰী গৰাকীয়ে দিনৰ প্ৰায় 11:30 মিনিটত আৰম্ভ হ'ব সভা লক্ষাধিক লোক সমাগত হ'ব মোদীৰ জনসভাত মোদীৰ সভাত উপস্থিত থাকিব লাখপতি বাইদেউ 5000 লাখপতি বাইদেৱে আদৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী 5000 মহিলাক আমি আনিব খুজিছো এখন মিটিংত আজিটো সরকারি ডেলিগেট হ'ব আমি যেটো লাখপতি বাইদো কনসেপ্ট এটা আমি কৰিছো আমি ৰুৰেল ডেভেলপমেন্ট ডিপাৰ্টমেন্টক ৰিকুৱেষ্ট কৰিছো যে এইবাৰ মিটিংত আমাৰ 1 লাখ মানুহ হ'ব 95000 টো আহিব কিন্তু মোদী ডাঙৰিয়াক আমি 5000 লাখপতি বাইদো জি ইতিমধ্যে লাখপতি বাইদো হৈছে তেখেত সকলকো এবাৰ আনি সভাত আমি সমাবেশত যোগদান কৰাব বিচাৰিছো মোদী জনসভাক লৈ ইতিমধ্যে ব্যস্ততা বৃদ্ধি পাইছে খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত দিন ৰাতি একাকাৰ কৰি সজাই পৰাই তোলা হৈছে মঞ্চ 1.5 লক্ষাধিক লোকক আদৰিবলৈ হাজু হৈছে খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সম্বোধন কৰিব জনতাক উদ্দেশ্যে নতুন বছৰৰ প্ৰথমটো এয়া হ'ব প্ৰধানমন্ত্ৰী মোদীৰ আগমন আৰু লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এয়া হ'ব যদিওবা ৰাজ্য চৰকাৰী কাৰ্যসূচী তথাপি ৰাজ্যিক বিজেপি তৰফৰ পৰা এয়া এক হ'ব নিৰ্বাচনী ৰণদংগা ৰাজ্য চৰকাৰৰ এই কাৰ্যসূচীৰ সমান্তৰালকৈ ৰাজ্যিক বিজেপিয়ে লৈছে কেইবাটাও কাৰ্যসূচী যত উজনিৰ পৰা মটৰসাইকেলেৰে যাত্ৰা শনিবাৰে কইনা ধৰাত 1 লাখ বন্তি প্ৰজ্বলন কাৰ্যসূচী ৰাখিছে দলীয় নেতাকৰ্মীয়ে কেমেৰা পাৰ্সন সঞ্জয় বৰাৰ সহযোগত বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মহা ধুৰন্ধৰ প্ৰবঞ্চক ডগাবাস হিচাপে যেন এতিয়া প্ৰতিপন্ন হৈ গৈ আছে মানক চলিহা আলফা স্বাধীনে মানক বৰগোহাঁই গুপ্ত সৰগীৰ অপৰাধত বন্দী কৰাৰ পিছতে পোহৰলৈ আহিছে মানক চলিহাৰ কুকীৰ্তিৰ বহু ভয়ংকৰ তথ্য পোহৰলৈ আহিছে বহু লোকৰ পৰা কি ধৰণে বিভিন্ন অজুহাতত লাখ লাখ টকা আদায় কৰাৰ তথ্য আছে পোহৰলৈ আহিছে কেনেকৈ মানক চলিহাৰ বিৰুদ্ধে এফআইআৰ দাখিলৰ পিছতো লুৱা হোৱা নাই অসম আৰক্ষীৰ ফালৰ পৰা কোনো ব্যৱস্থা Manok Solihar dalali, Manok Solihar dogabaji karbar, Manok Solihar bohurupi soritra poharoloi. Etar pisot an eta totthyo poharoloi ahise Manok Solihar. Prothome totthyo poharoloi anisil Alpha Swadhinor campot bondi guptachor eijon Manok Borgohain. Alpha Swadhin birodhi karjokolap koruar aror Manok Soliha jorito thokar dabi korisil Manok Borgohain. ইয়ার পিছত নিষিদ্ধ ঘোষিত বিদ্রোহী সংগঠনটোৰ হৈতে বাক বিতৰ্কত লিপ্ত হৈছিল মানক চলিহা কিন্তু নিজকে বাক বুলি দাবী কৰা মানক চলিহাই এতিয়া আত্মগোপন কৰিছে কিয়নো দিছপুৰ আৰক্ষী থানাৰ এটা গোচৰত আৰক্ষীয়ে বিচৰা আৰম্ভ কৰিছে দালাল প্ৰবঞ্চক মানক চলিহাক আসলতে দিছপুৰ আৰক্ষী থানাত 2022 ৰ 5 জুনতে মানক চলিহাৰ বিৰুদ্ধে দাখিল হৈছিল এফআইআৰ Pradeep Kumar Medhie dakhil korisil FIR. Eya hol Manok Solihar biruddhe Dispur Thana dakhil kora FIR. Ei FIR ot sposto hoye ase Manok Solihar dalalir olek kahini. Bhuktobhogi Pradeep Kumar Medhie FIR ot ullekh kora mote alu piyajor byabohayor namot Manok Solihai loisil toka. Pradeep Kumar Medhir pora loisil 8,08,500 toka. কিন্তু প্রদীপ কুমার মেধিয়ে 8,08,500 টকাৰ বিনিময়ত নাপালে এটাও আলু পিয়াজ অৱশ্যে বহু অনুনয় বিনয়ৰ পাছত মানক চলিহাই মেধিক কেই বছৰমানৰ পিছত উভতাই দিছিল 1,45,000 টকা অৰ্গেনিক মাজুলী বুলি কিবা এটা অনুষ্ঠান খুলি পেলাই তাৰ যোগেদি তেওঁ খেতি কৰিব কিবা কৰিব বা আলু বেপাৰ কৰিব পিয়াজৰ বেপাৰ কৰিব বহিৰাজ্যৰ পৰা আলু পিয়াজৰ ৰপ্তানি কৰিব তেনেকুৱা ধৰণৰ এটা ব্যৱস্থা কৰি পেলাই তেওঁ একৰ 1 লাখৰ পৰা 5 লাখৰ পৰা আপোনাৰ 35-40 লাখলৈকে টকা মানুহৰ পৰা সংগ্ৰহ কৰিছিল সেই তথ্যখিনি পাইছিল আৰু পোৱাৰ লগে লগে বিভিন্ন ধৰণৰ অনুসন্ধান কৰি চালো মানক চলিহা যেতিয়া মই বিভিন্ন ধৰণৰ কুকিটিবিলাক খুচৰিবলৈ বা তেওঁ কি কৰি আছে চাবলৈ গৈছিল তেতিয়া দেখিছিল অসম চৰকাৰৰ এজন ঘনিষ্ঠভাৱে ফেচবুকৰ একাউন্ট খুলি চালো তাত ধুনিয়াকে তেওঁ ফটো আছে তেওঁ লগত ঘনিষ্ঠ বুলি কয় তেওঁ বিভিন্ন ধৰণে লিখিছে এই মুহূৰ্তত ব্যৱসায় দেখা নাই তেওঁ বিভিন্ন ধৰণে জালিয়াতিৰে আসলে এক নম্বৰ দালাল বুলিহে ক'ব লাগিব ধুৰন্ধৰ এক নম্বৰ অসমৰ এক নম্বৰ জন দালাল বাকি 6,83,500 টকা এতিয়াও উভতাই দিয়া নাই মানক চলিহা নামৰ এইটো দালাল মহাপ্ৰবঞ্চকে এই বিষয়ত 2022 চনৰ 5 জুনতে প্ৰদীপ কুমাৰ মেধিয়ে দিছপুৰ থানাত এফআইআৰ দিছিল যদিও দিছপুৰ আৰক্ষীয়ে কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে এতিয়া আলফা স্বাধীনৰ প্ৰসংগত মানক চলিহাৰ নাম ব্যাপক হাৰত সংবাদ মাধ্যমত চৰ্চা আৰম্ভ হোৱাৰ পিছতে হাৰ পাইছে দিছপুৰ আৰক্ষী এই বিষয়ত ভুক্তভোগীৰ পৰা ষ্টেটমেণ্ট বৃহস্পতিবাৰ আৰু শুকুৰবাৰে লৈছে দিছপুৰ থানাই উল্লেখযোগ্য যে এই এফআইআৰ খনত উল্লেখ কৰা মতে ৰাজ্যৰ বাহিৰ ভিতৰৰ বহুজনৰ পৰা টকা উঠাইছিল মানক চলিহাই পাঠপ্ৰতিম গোস্বামীৰ পৰা লৈছিল 16,60,690 টকা এফআইআৰত উল্লেখ কৰা মতে মানক চলিহাই নিজে ব্যৱহাৰ কৰা গাড়ীত লিখা আছিল অসম সৰকাৰ মানক চলিহাৰ আছিল মেন বিভাগৰ প্ৰমাণপত্ৰ কেৱল ইমানেই নহয় মানক চলিহাৰ আছে মাৰণাস্ত্ৰ টকা উভতাই বিচাৰিলে মাৰণাস্ত্ৰৰে দিছিল হত্যাৰ ভাবুকি এই বিস্তৃত কথা এফআইআৰত উল্লেখ কৰাৰ পিছতো কিন্তু দিছপুৰ আৰক্ষীয়ে বিগত 20 মাহে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাছিল হেউটিয়াকৈ মানক চলিহাৰ দালালি প্ৰতাৰণাৰ তথ্যসমূহ পোহৰলৈ অহাৰ পিছতহে হাৰ পাইছে দিছপুৰ আৰক্ষী পিছে দালাল মহাপ্ৰবঞ্চক মানক চলিহা এতিয়া অন্তৰ্ধান আত্মগোপন কৰিছে দালাল মানক চলিহাই নিজৰ ফেচবুক একাউণ্টত বৃহস্পতিবাৰে নিখা দিছে মুম্বাইত থকাৰ আপডেট এতিয়া প্ৰশ্ন হয় বহুজনৰ পৰা বিভিন্ন প্ৰলোভন দি লাখ লাখ টকা আত্মসাৎ কৰা এইটো দালাল মহাপ্ৰবঞ্চকক বিচাৰি পাবনে আৰক্ষী Bureau Report, News 18, Assam North East. Dogabaz Dhurandhar Mahaprabhansok Manok Solihar Biruthe Manok Borgohain Tritio to video prokash pale. Alpha Swadne Peron Kora Tritio to video to Manok Solihar Kenedore Manok Borgohain log paisil ba hanit dhole ahisil tak bakhya korise. এতিয়া দুই মানহে জুকাৰি গৈছে ৰাজ্য এজন মানহ বন্দী আলফা স্বাধীনৰ কেম্পত আনজন মানহ পলাতক বৃহস্পতিবাৰলৈ সামাজিক মাধ্যমত দপ্ত পাই আছিল এইজন ডগাবাজ মই 110% দি কৈছো সম্পূৰ্ণ মনে খজা একুটা কাহিনী ধুৰন্ধৰ মহাপ্ৰবঞ্চক মানক চলিহাই কিন্তু 2022 ৰ এটা গোচৰত দিছপুৰ থানাই তদন্ত আৰম্ভ কৰাৰ পিছতে আত্মগোপন কৰিছে মানস চলিহাই। ইয়াৰ মাজতে গুপ্তচৰগিৰি কৰাবলৈ গৈ আলফা স্বাধীনৰ কেম্পত বন্দী হোৱা মানস বৰগোহাঁয়ে দিলে তৃতীয়টো ভিডিঅ'। আলফা স্বাধীনে প্ৰস্তুত কৰা ভিডিঅ'টোত মানস বৰগোহাঁয়ে পুনৰ দাবী কৰিলে মানস চলিহাৰ ষড়যন্ত্ৰৰ কথা। যিজন মানুহে মোৰ কিয়ালৈ এটা বিশেষ অভিযান দি পঠিয়াইছিলে, আজি তেখেতে কৈছে মোক চিনি নাপায়। মানস চলিহাই যি ধৰণে কৈছে যে মানস চলিহাই মোক কোনো ক্ষেত্ৰত চিনি নাপায়, সামাজিক জীৱন হওক, প্ৰফেচনেল লাইফত হওক বা পাৰ্চনেল লাইফত হওক, তেখেতে মোক কোনো ক্ষেত্ৰত চিনি নাপাওঁ বুলি কৈছে। সেই কথা প্ৰকৃততে তেখেতে যে এটা মিছা কথা কৈছে, তেখেতে নিজক বচোৱাৰ এটা যে সম্পূৰ্ণ পৰিকল্পনা কৰিছে, সেই কথা আপোনালোকক মই জনাব বিচাৰিছোঁ। পিছে কেনেকৈ দালাল প্ৰবঞ্চক মানস চলিহাৰ সংস্পৰ্শলৈ আহিছিল মানস বৰগোহাঁয়ে ব্যাখ্যা কৰিলে মানস বৰগোহাঁয়ে। গাৰ্লফ্ৰেণ্ডৰ নাম চুমি বৰা, তাইৰ ঘৰ দেৰগাঁও গণপুখুৰী যুগনীয়া গাঁও। তাই আৰু পিংকি মানস চলিহাৰ গাৰ্লফ্ৰেণ্ড হয়। পিংকি ঘৰো গণপুখুৰী চালিয়াৰী যুগনীয়া গাঁও। পিংকি আৰু চুমি বৰা দুয়োগৰাকী সৰুৰে কালৰ পৰা বান্ধৱী আৰু তেওঁলোক দুয়োগৰাকী একেখন স্কুলতে পঢ়া, একেখন গাঁৱৰে, একেখন চুবুৰীৰে ছোৱালী। আৰু দুয়োগৰাকী যেতিয়া বান্ধৱী হয়, দুয়োগৰাকী বাল্যকালৰ বান্ধৱীৰ মাজত তেওঁলোকৰ বয়ফ্ৰেণ্ডৰ কথা কেতিয়াও আলোচনা নোহোৱাকৈ নাথাকে, আলোচনা হয় আৰু সকলোৱে চিনি পায়। মই যেনেকৈ পিংকিৰ বয়ফ্ৰেণ্ডক চিনি পাওঁ, ঠিক তেনেধৰণে মানস চলিহাই মোক চিনি পাওঁ। ভিডিঅ'টোত মানস বৰগোহাঁয়ে মানস চলিহাৰ বিৰুদ্ধে আৰু ক'লে তেখেতে গোটেই অপাৰেশ্যনখিনি কেনেকৈ পৰিচালনা কৰিব লাগে, যুৱক যুৱতীক কেনেধৰণে প্ৰশিক্ষণ দিয়াব লাগে, যুৱক যুৱতীক কেনেধৰণে প্ৰলোভন দেখাই নিয়োজিত কৰাব লাগে, সেই সকলোখিনি মানস চলিহাই কৰে। মানস চলিহাই যি ধৰণে মোক ব্যৱহাৰ কৰিছে, ঠিক তেনেধৰণে বহুকেইগৰাকী ছোৱালীক বিশেষকৈ ছেক্স এডুকেশ্যন দিছে। ছেক্স এডুকেশ্যন দি নাই আলফা স্বাধীনৰ যি নেতাসকলক কেনেধৰণে নিজৰ প্ৰতি আকৰ্ষিত কৰিব তাৰ ওপৰত বিশেষ ধৰণে গুৰুত্ব দিয়াইছে আৰু সেয়েহে বহু যুৱতী আকৰ্ষিত হৈছে, পইচাৰ প্ৰতি মুখ গৈছে। কিন্তু মানস চলিহা এতিয়া পলাতক, বিচাৰি আছে দিছপুৰ আৰক্ষীয়ে। আৰক্ষীয়ে মানস চলিহাক বিচাৰি পাবনে, সেয়াও এক কোটিটকীয়া প্ৰশ্ন। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। খবৰ ধাৰা অব্যাহত ৰাখিম, সময়খিনিতে এটা চমু বাণিজ্যিক বিৰতিৰ।